যোৱাকালি আমাৰ যিটো ককাবহ দুৰ্ঘটনা হ'ল তেখেতসকলক যিসকলে প্ৰাণ হেৰুৱালে তেখেতসকলৰ প্ৰতি মই শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু যিসকলৰ চিকিৎসাধীন হৈ আছে তেখেতসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ। ইয়াত যোৱাকালি ৰাতিপুৱা 35 জন ব্যক্তি আহিছিলে, 35 জন ব্যক্তিৰ 2 জন জীৱিত অৱস্থাত নাছিলে, আপোনালোকে সকলোৱে ইয়াত পৰিলক্ষিত হৈছে। বাকী 33 জনৰ ভিতৰত 1 জন OPD-ত প্ৰায় চিকিৎসা লৈ প্ৰাথমিক চিকিৎসা লৈ গ'ল, 32 জনৰ এডমিশ্যন হ'ল। যোৱাকালি আমি এই 32 জনৰ 4 জন আমি গুৱাহাটী মেডিকেল কলেজলৈ লৈ গৈছোঁ, 2 জন গুৱাহাটী মেডিকেল কলেজৰ CN চেণ্টাৰত আছে আৰু বাকী 2 জন আনখন চিকিৎসালয়ত আছে। এতিয়া আমাৰ তাৰ ভিতৰতে আজি আৰু 2 জন ইয়াৰ পৰা ডিচাৰ্জ দিয়া হ'ল। সৰ্বমুঠ এতিয়া ইয়াত 24 জন পেচেণ্ট আছে। 24 জন পেচেণ্টৰ মই প্ৰত্যেকজনকে প্ৰত্যেকখন বিচনালৈ গৈ আমাৰ সন্মানীয় বিধায়ক হিতেন গোস্বামী ডাঙৰীয়া, প্ৰিন্সিপাল, ছুপাৰিণ্টেণ্ট সকলো ইয়াত থাকি আমি কথা পাতিলোঁ। ICU-ত যিকেইজন আছে, ICU-ৰ ভিতৰৰ কেইজনৰ 3 জনটো আমি ঠিকেই দেখি আছোঁ, আৰু 1 জনৰ ক্ষেত্ৰত অকণমান ক্ৰিটিকেল হয়। গতিকে মই গুৱাহাটী মেডিকেল কলেজৰ CN চেণ্টাৰৰ ডাইৰেক্টৰ ডক্টৰ বসন্ত বৈশ্যক এতিয়া ফোন কৰি কৈছোঁ তেওঁ তুৰন্ত যাতে ইয়ালৈ আহে আৰু আজি গধূলি সময়ৰ ভিতৰত তেখেত আহি পাব সেইজন পেচেণ্টৰ চোৱা চিতা কৰিবলৈ। ইয়াত আমাৰ অমিত শইকীয়া আছে নিউৰোৰ, গতিকে তেখেতৰ লগতো কথা বতৰা হৈছে, গতিকে সেইজন ৰোগীৰ কাৰণে ইয়াত আমাৰ গোটেইখিনি কথা আলোচনা কৰিব। আইচিউত 4 জন, তাৰে 1 জনৰ বাবে, বাকী 3 জন মই কথা পাতিব পৰা নাই। নাই, সংকট বুলি নকওঁ, মানে কেছটো কিছু ক্ৰিটিকেল, গতিকে তেখেতৰ লগত হয়তো ভেণ্টিলেটৰত আছে, মই আলোচনা কৰিব পৰা নাই, তেখেতৰ এটেণ্ডেণ্ট পাইছোঁ, সেইকাৰণে তাৰ পৰা আমি ডক্টৰ বসন্ত বৈশ্য যিজন আমাৰ CN চেণ্টাৰৰ ডাইৰেক্টৰ তেখেতক আহিবলৈ কৈছোঁ। আৰু ইয়াৰ ভিতৰত ইয়াত আমি দেখিছোঁ কেইবাজনকো আজি আবেলি বা কাইলৈ ৰাতিপুৱা ৰিলিজ দিব পৰা অৱস্থাত আছে, সকলোৱে হাঁহি মাতি কথা পাতিছে যিখিনিক পাই আহিছোঁ। ইয়াৰ উপৰিও আমি গুৱাহাটীত যি 4 জন গৈছে তেখেতসকলৰ এটেণ্ডেণ্টক সকলোখিনি সা সুবিধা, থকা ৰুম, খোৱা বোৱালৈকে সকলোখিনি যোগাৰ কৰি দিবলৈ দিছোঁ। তাৰপিছত ইয়াত যিখিনি এটেণ্ডেণ্ট ইয়াত আছে তেখেতসকলৰ অভিভাৱক বা তত্বাৱধায়ক, তেখেতসকলৰ লগত আমি সকলোৱে বেলেগে বহি আলোচনা কৰিলোঁ। প্ৰত্যেককে সুধিলোঁ কাৰোবাৰ কিবা অসুবিধা আছে নেকি, যে তেখেতসকলে সুন্দৰভাৱে আমি পাইছোঁ বুলি কৈছে, ক'তো অসুবিধা হোৱা নাই, ক'তো আমি টকা পইচা ভৰা নাই, এইখিনি কথা আটাইখিনি কৈছে। আৰু আমাৰ DC-য়ে উপায়ুক্ত আমাৰ লগত আছে, উপায়ুক্তই ইয়াত 2 জন মেজিষ্ট্ৰেট দিছে, সেই 2 জন মেজিষ্ট্ৰেটে কনষ্টেণ্টলি তেওঁলোক ইয়াৰ হস্পিটেলৰ লগত যোগাযোগ ৰাখিব। গতিকে এইধৰণে আমাৰ জিলা প্ৰশাসন, আমাৰ স্বাস্থ্য বিভাগ সকলোৱে গোটেই বিষয়টো পৰিচালনা কৰিছে। আমি এতিয়া দুৰ্ঘটনাটোৰ কাৰণে আমি দুখিত, কিন্তু বাকী তাৰ পৰা ৰিকভাৰী যিটো ষ্টেজ এতিয়া আমাৰ, সেইখিনিত আমি সুন্দৰভাৱে তেখেতসকলক সাহায্য আগবঢ়াবলৈ, আমাৰ সাহায্য মানে কি, আমি সহায় কৰিবলৈ আগবাঢ়ি। মাননীয় প্ৰধানমন্ত্ৰীয়ে কালি গম পোৱাৰ লগে লগে দুৰ্ঘটনাটো সংঘটিত হ'বলৈ পালে, এই ক্ষেত্ৰত চৰকাৰে ব্যৱস্থা গ্ৰহণ নকৰে নেকি, যিহেতু আজি বাৰম্বাৰ প্ৰতিবাদ হৈছে বা ইয়াত সকলোৱে সদায় গৈ আহিছে, সৰু সৰু দুৰ্ঘটনা সংঘটিত হৈ আছে, তাৰপিছতো কোনো ব্যৱস্থা লোৱা দেখা নাই। চাওক আপুনি, চাওক এতিয়া ৰাস্তা পদূলি নতুনকৈ যিবিলাক নিৰ্মাণ হৈ আছে, এতিয়া মেডিকেল কলেজৰ সন্মুখেদি আজি ফ্লাইঅভাৰখন হৈছে, গতিকে আমি অকণমান ঘূৰি আহিব লগা হৈছে, 3-4 মাহ বা 5 মাহৰ এনেকুৱা এটা বিৰতিত আমি হয়তো এটা সুচল ৰাস্তা পাম। এতিয়া ৰাস্তা পদূলিৰ ক্ষেত্ৰত চাওক, বৰ্তমান ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই
আগতকে বহু গুণে বেছিকে রাস্তাৰ ব্যৱস্থা কৰিছে। গুৱাহাটীতো দেখিছে ফ্লাইঅভাৰ, ইয়াতো ফ্লাইঅভাৰ, যাতে রাস্তাত যানজট নহয় সকলো প্রচেষ্টা করা হয়েছে। নিশ্চয় ইয়ার কারণে কিছু সময়ের প্রয়োজন হব, কিন্তু সরকারের পরিকল্পনা আর ইচ্ছা ইয়াত সম্পূর্ণ আছে। এম আর আই মেশিনের কথা মই ভালকে জানো, ইয়ার আগতেও আহিছো, এতিয়াও আহিছো। এম আর আই মেশিনের কারণে যিখিনি টকা পয়সা দিব লাগে, ইয়ার আগরবার আহতে আমি গৈ স্যাংশন করেছো, সেই মতে তেখেতকে পাইছে। কিন্তু এইটো এল সি একাউন্টত যায়, এইটো ডলারত গৈ বেলেগৰ পৰা বস্তু আনিব লাগে, গতিকে কিছু হেৰি লাগে, সময় লাগে। কিন্তু আমি লগতে একে কেম্পাছতে থকা কেন্সাৰ ইনষ্টিটিউটৰ যিখিনি তাৰ সা সৰঞ্জাম আছে তেওঁলোকৰ লগত আমি ঠিক কৰি লৈছোঁ। তেওঁলোকৰ লগত বেলেগে ঠিক কৰিব লগা নাই, এইখনো আমাৰ চৰকাৰৰে। গতিকে তাত চিটি স্কেন হওক, এম আৰ আই হওক, সকলোখিনি তাত কলমে হৈ আছে। কালি প্ৰধানমন্ত্ৰীয়ে এই কথা গম পাই শোক প্ৰকাশ কৰাৰ লগতে তেওঁ নিহতসকললৈ 2 লাখ টকা, আহতসকললৈ 50,000 টকা পি এম ৰিলিফ ফাণ্ডৰ পৰা দিছে। অসম চৰকাৰে কিবা চিন্তা কৰিছে নেকি? এইটো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এইটো তেখেতৰ মুখে ক'ব, এই ক্ষেত্ৰত কিবা চিন্তা চৰ্চা আছে, গতিকে নিশ্চয় সেইখিনি গম পাব আপোনালোকে। কেন্সাৰ ইনষ্টিটিউটৰ যিখিনি তাৰ সা সৰঞ্জাম আছে তেওঁলোকৰ লগত আমি ঠিক কৰি লৈছোঁ। তেওঁলোকৰ লগত বেলেগে ঠিক কৰিব লগা নাই, এইখনো আমাৰ চৰকাৰৰে। গতিকে তাত চিটি স্কেন হওক, এম আৰ আই হওক, সকলোখিনি তাত কলমে হৈ আছে। কালি প্ৰধানমন্ত্ৰীয়ে এই কথা গম পাই শোক প্ৰকাশ কৰাৰ লগতে তেওঁ নিহতসকললৈ 2 লাখ টকা, আহতসকললৈ 50,000 টকা পি এম ৰিলিফ ফাণ্ডৰ পৰা দিছে। অসম চৰকাৰে কিবা চিন্তা কৰিছে নেকি? এইটো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এইটো তেখেতৰ মুখে ক'ব, এই ক্ষেত্ৰত কিবা চিন্তা চৰ্চা আছে, গতিকে নিশ্চয় সেইখিনি গম পাব আপোনালোকে। আৰু আপোনালোকৰ ফালৰ পৰা কিবা? আমি প্ৰতিগৰাকী মন্ত্ৰীকে কথা এটা সুধিছোঁ যে কালি যিখন ট্ৰাকে এই দুৰ্ঘটনাটো সংঘটিত কৰিলে তাত প্ৰায় 50 টন কয়লা আছিলে, যিটো চৰকাৰ ফালৰ পৰা কৈ আছে যে কয়লাৰ বহুত মানে যি খনন বন্ধ হৈ আছে বা তিনিচুকীয়াত লিডু মাৰ্কেটত বন্ধ হৈ আছে, এতিয়া এই কয়লাৰ ট্ৰাকখন ছাৰ কেনেকৈ আহিলে সেই প্ৰশ্নটোৰ উত্তৰ বিচাৰিছে। আৰু যাকে সুধো চবেই ছাৰ ফালৰি কাটি দিয়ে, কিন্তু নহয় নহয় মোৰ কোনো ফালৰি কাটিবলগীয়া নাই, তাত কয়লা ওলাইছেতো সকলোৱে দেখিছে। এইটো চৰকাৰে যদি কয়লাত কিবা বন্ধ কৰি থৈছে এনকোৱাৰি কৰক, চুৰকে আহিছে যদি শাস্তি দিয়ক, কি কথা ক'বলৈ আছে? একো কথা অন্য লুকুৱা ঢুকুৱা ইয়াত নাই। আৰু ইয়াত লগে লগে মানে এডিশ্যনেল DDP মানে হৰমিত সিঙক পঠাইছে, নিশ্চয় তেওঁলোকে চাইছে। মই এইটো কথা আপোনালোকৰ পৰা এতিয়া শুনিলোঁ, গতিকে যদি কিবা অবৈধ কথা ইয়াত আছে তেতিয়াহ'লে নিশ্চয় তাৰ এনকোৱাৰি হ'ব, শাস্তি পাব। এই বিষয়টোত NHIDCLৰ লগত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেইবাবাৰো আলোচনাত বহিছে, মই ভালকে জানো। আৰু এই বিষয়টোত আনকি এছেম্বলিত ওলাইছে, অধ্যক্ষ ডাঙৰীয়াই ইয়াক NHIDCLৰ সকলো লোকক মাতি নি আলোচনা কৰিছে। আৰু মই আহোঁতে আজি দেখিছোঁ কিবা জোখমাক লৈ থকা ৰাস্তাত অলপ মানুহে, নিশ্চয় তাত যদি কিবা শুধৰণি আছে শুধৰণি হ'ব। সিমানলৈ মই ক'ব নোৱাৰিম, এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কথা, কাক ঠিকা দিছে কেনেকৈ দিছে এইটোতো মই ক'ম কেনেকৈ বাৰু, ঘপকৈ সুধিলেতো ক'ব নোৱাৰিম। নিশ্চয় আহিব, নিশ্চয় আহিব, ইমান এটা দুৰ্ঘটনা হৈছে, বহুত কথা পঢ়াৰ পৰা NHIDCLৰ ঠিকাৰ প্ৰতিষ্ঠান কাৰণ ডাইৰেকচনৰ খেলিমেলিৰ কাৰণে নাই। আপোনালোকৰ হাতত যদিও কিবা শুদ্ধ তথ্য আছে দিয়ক, সত্যটো উদঘাটন হ'ব লাগে আৰু ৰাইজৰ কাৰণে ইয়াক আমি হেৰি কৰিব লাগে, সুচল কৰিব লাগে।